বেটুবাটো দেখিছো গম পাইছে আজি কিহৰ ওপৰত ভিডিঅ' হৈ আছে বাৰু যি কি নহওক মানে এইটো লৈছোঁ ৰ'ব এটা চলা মানে এক্সেল লৈছোঁ মানে গৰমত দিন আহিছে তো এক্সেল পিন্ধি দিলোঁ মানে বেয়া নহয় ভালেই লাগিছে বেয়া নহয় দিয়ক ঠিক কেনেকুৱা হয় বিহুৰ কাপোৰ মানে 100 টকা বেলেগ নহয় পইচা পাতি নোহোৱা হৈ গৈছে তো হেল্ল' এভৰিওৱান মই ডিভিজন লিভছৰ ক'লে আপোনালোকে বমবাম স্বাগতম জনাইছোঁ তো ভালমন কৰে আহক ভিডিঅ'টো হিৰ' হোণ্ডা গাড়ী নে ষ্টাৰ্ট কৰোঁ তো কথাটো হ'ল কি মানে বেছি দামী কাপোৰ লৈ লাভ নাই না দুইদিনমান পিন্ধাৰ পাছততো আৰু সেয়ে হৈ যায় তাত কৰি 100 টকীয়া ভাল না কি কয় আজিকালিতো বিগ বাজাৰ মানে বিগ বাজাৰৰ পৰা আনিছে সেয়ে আৰু এতিয়া মই যাওঁ কোনখন লৈ যাওঁ মানে এই সিখনে লৈ যাওঁ ৰ'বক চাইকেল নৰ্মেল চাইকেল আৰু মায়েও আমাৰ ভাল পাইছে ৰ'বক মায়ে কয় অ' মা কয় গ'লিয়ে তো মাক মানে এই পিন্ধাই দিছোঁ চাওক মেক্সি পিন্ধাই দিছোঁ এই চাদৰ মেখেলা পিন্ধবা নহয় ন জঠ খাই পৰে সেইকাৰণে ইয়ে আৰু নৰ্মেল এই ভৰিখন ভাল পাইছে এতিয়া বুলিব পৰা হৈছে ৰ'বক ভগৱানৰ কৃপাত তো এতিয়া মই গৈ থাকোঁ ব'লক সকল লুকটো ভাল লাগিছেনে মোৰ কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব আৰু ধুনীয়া নহ'লেও চালি আছে মই কথাতে কয় না পৰিস্মাৰ কৰি ধুনীয়া বাৰু মই ভাবোঁ ধুনীয়া বুলি ভাবোঁ এতিয়া নাজানো আৰু আপোনালোকে কৈ দিয়ক খপৰাখান চাই মোৰ এতিয়া ব'লক গৈ থাকোঁ চলো ফাইনেলি আহি পালোঁ নিপন্দাৰ দোকান নিপন্দাই আছে ইয়াতে নিপন্দাক কৈয়ে থৈছোঁ বোলে নিপন্দাই আগবাঢ় লাগিব ফাইনেল কথা আৰু এইখন হ'ল নিপন্দাৰ দোকান মই এটা চিনেমেটিক শ্বট দি দিওঁ আপোনালোকে চাই লওক তাৰপিছত টেটুটো অহা দেখুৱাই আছোঁ আপোনালোকক কালো কিসমারে লিমাই বাধে করি বানা তিমলাই হৃদয় রে লিমাই বিতাউলা জীবন কালো কিসমারে লিমাই বাধে করি বানা তিমলাই হৃদয় রে লিমাই বলক এটা ভিতরত গো যাও মানে আর ইয়াতে মোর মানে অপারেশন হবো তার এইটু রুম তো এইটো ৰুমতে নিপন্দাহঁতে ৰ'বক মই পিকচাৰটো অলপ বেলেগ কৰি দিওঁ আৰু কথাটো কওঁ আপোনালোকক ইয়াতে আকৌ এতিয়া ডিজাইন কৰিব না নিপন্দা ইয়াত টোটেলি ডিজাইনটো হ'ব যিটো দিছোঁ আৰু এইটো হ'ল মই তো এইটো হ'ল ঠচলা এক্সেল চাইজৰ চলা পিন্ধো গৰমৰ দিন আহিছে যেতিয়া নিপন্দা বাকী তুমি ক'ত শিকিছিলা এনে উৰিষ্যাত শিকি আহা বস্তু অলপ মানে ভিডিঅ'ত আহিব লাজ কৰে নিপন্দাই বাৰু শিকি নহওক আৰু এতিয়া অলপ ডিজাইন কৰি ল'ব তো ডিজাইনটো আপোনালোকক অলপমান দেৰিকৈ দেখুৱাইছোঁ এইটোতো আঁকিম ল'ব তেতিয়ালৈকে মানে এটা বস্তু দেখাই লওঁ ইয়াত বাইকৰ গ্ৰাফিক্সৰ ডিজাইন কৰা হয় দিয়ক আৰু এইখন বাইক ইয়াত গ্ৰাফিক্স মাৰি আছে চাওক না পুৰা একদম আল্টিমেট আৰু খুব কম খৰচত হয় দিয়ক আৰু এই আপোনাৰ না দাদা বাইকখন আপোনাৰ ন ক'ৰ পৰা আহিছে আপুনি ৰূপহী বহুত দূৰ দুখো তো তাৰ পৰা ইয়ালৈকে আহিছে চাওক ভাই চাহাব আৰু ইফালে ই আমাৰ ভাতাই কাম কৰি আছে পুৰা একদম ইয়া চাওক পুৰা একদম চাই লওক তো আপোনালোকে আহি যাব যদি গ্ৰাফিক্স ডিজাইন কৰে বাইকখন ডিজাইন কৰে ধৰক অকণমান মডিফাই কৰে আৰু অল আছাম ৰাইজ যোৱাৰ আগে আগে মোৰ চাইকেলখন ইয়াতে অলপ মানে মডিফাই কৰি লৈ যাম ৰাইজ এইটো হ'ল মেচিনেদি আঁকিব তো অলপমান ভয় লাগি আছে ৰ'ব নোপাম না অলপ অলপ পাম বাৰু একো নাই অলপ ধূপ সহ্য কৰিম দিয়ক টেনচন নাই আৰু চাই লওক আৰু মই হ'লো এইটো মই মানে আশীৰ্বাদ চাই ভিডিঅ'টো কৰি আছোঁ তো সেয়ে আৰু ৰ'ব এনেকৈ দিব লাগিব মই পাহৰি গৈছিলোঁ তো ৰাইজ নিপন্দা এটা এইয়া চাই লওক আপোনালোকে বাপৰে বাপ হনুমানতে আছে বজৰংগ বুলি দাদা এজন আঁকিছে চাই লওক আৰু ইফালে এটা আছে ত্ৰিশূল একদম মজা চাই লওক আপোনালোকে পুৰা গ্লেচ একদম পুৰা জিলকি আছে চাই লওক না মজা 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 তো ইগনোর দিস মানে সং নহলে কপিরেট আহি যাব এই এই যেটো টেটু আঁকিম মই ধরক মানে ইয়াত মানে সকলো মানে সাইজটো মিলাই দিয়ে কিমান সাইজ ধরো হাতখন কিমান ডাঙর বা হাতখনত কেনেকৈ ধরক আপনাদের এই হাতখন মোর হাতখন ধরি লোক মানে কি কেনেকুৱাকৈ আঁকিলে ভাল দেখা হব তো সকলোখিনি ইয়াত মানে কৰি দিয়ে কিমান জোখমাখখিনি লৈ তো মোৰ বাৰু জোখমাখ লৈ লৈছিল হাতত সেয়ে আৰু ইয়াত মানে সকলোখিনি ঠিক কৰি তাৰপিছত আঁকি দিব দিয়ক মোক ময়ো আঁকো এটা জীৱনত ইচ্ছা আছিল সপোন আছিল তো আজি সেয়ে আৰু আৰু এই যে টেটুটো আছে সেই টেটুটো কাৰ্বন পেপাৰ আছে না তাতে তলত তো কাৰ্বন পেপাৰত মানে আঁকি ল'ব আঁকি লোৱাৰ পাছত মানে ইয়াত মাৰি দিব তাৰপিছত সেনেকৈয়ে মানে বস্তুটো আঁকিব তো আপোনালোকে গম পাব গমটো পায়ে ধৰক যোনে যোনে আঁকিছে কোনে গম পায় যোনে যোনে আঁকা নাই তাহাঁতে গম নাপায় ধৰক তো সেইকাৰণে চাই লওক আৰু এটা কথা কৈ লওঁ যে মই টেটু আঁকিম হয়নে নহয় মোৰ অলপ কষ্ট হয় কিন্তু যিজনে আঁকি দিব যদি অলপমানো ভুল হয় না
বহুত প্ৰব্লেম হৈ যায়। তো সেইটো বস্তু মেইন, সেইটোৱে হ'ল আচল কথা। তেতো যোনে আঁকিব সেইটোৱে আচল কথা, যোনে আঁকে ধৰক। এতিয়া মই আঁকিলে মোৰ পূৰা একদম 100% মানে মই তেতোটোৰ ওপৰতে দিব লাগিব, বাহিৰা কথা একো মই ভাবিবই নোৱাৰোঁ। তো সেইখিনি সময়ত সেইটো বস্তু। তো ৰাইজ মোৰ তেতো ষ্টাৰ্ট হ'ব ধৰিছে, চাই লওক। এয়া তো লুমে কাটি আছে ৰবক নিপন দাই, মানে খুব লুম আছে না মোৰ গাঁৱত, হা নিপন দা। কিন্তু ৰাইজ লুম থকা মানে ভাল বোলে, লুম থকা মানে ভাগ্যৱান বুলি কয়। আজিলৈকে ভাগ্যৱান পোলা নাই, মইতো মই ভাগ্যৱান বুলি নাভাবোঁ। আৰু যি কি নহওক এতিয়া কাম চুৰু হ'ব মোৰ আৰু। তো ৰাইজ এতিয়া মাৰি দিলে ষ্টিকাৰ। তো এই ষ্টিকাৰটো মানে কি উঠাই দিব ৰব, তাৰপিছত মই দেখুৱাই আছোঁ কেনেকৈ কি কৰে। তো চাই থাকক আৰামছে আপোনালোকে। তো আপোনালোকৰ যদি আহিব ইচ্ছা আছে নিপন দাৰ দোকানত, তো আহি যাব কম খৰচতে। নিপন দা তেতো দিবা না কি? তো মোৰ চেনেলৰ লিংকে দিব, আৰু মই ডেচক্ৰিপশ্যনত নিপন দাৰ নাম্বাৰটো দি দিছোঁ, আপোনালোকে ফোন কৰিও সুধিব পাৰিব। চাই লওক কেনেকৈ মানে, চাই লওক এইটো চাওক। ভোলে বাবা কি জয় হ'ব। এতিয়া মাও আছে আৰু দেউতাটো আছে। এই টুপি মই আপোনালোকক দেখাই আছোঁ, অলপ পাছত দেখাই আছোঁ। তো ৰাইজ আঁকি আছে, আই ইয়া প্ৰভু কৃষ্ণ নাৰায়ণ, আহা বাপৰে বাপ কি দুখ পাই হে ৰাইজ, বিদ্যা কৈছোঁ বম দুখ পাইছোঁ, বাপৰে বাপ বম দুখ পাই দিয়ক, অলপমান দুখ পাই আৰু সহ্য কৰিব লাগিব ৰখছোঁ। তো ৰাইজ এনেকুৱা আঁকি আছে, প্ৰথম প্ৰথম কিন্তু বেয়া দুখ পাই, তাৰপিছত মানে কি হৈ যায় আৰু। তো বেছি লৰালৰি কৰা নাই, এনেকৈ ভিডিঅ' বনাই আছোঁ, এয়া চাই লওক আপোনালোকে। তো ৰাইজ মানে 20% বুলি ক'লোঁ, 20% কমপ্লিট হ'ল। তো আৰু আছে কমপ্লিট হ'ব লগা, তো ফাইনেল টাচ্ছত গম পাব কেনেকুৱা হৈছে। তো এতিয়া আৰু আছে, তো দেখুৱাই আছোঁ লাহে লাহে। অলমোষ্ট অলমোষ্ট হৈ গিয়া হে আভি ইয়াৰ, দেখ চাওক না কি এটা গ্লেজ আছে। তাৰপিছত হোৱাইট কালাৰ আছে, তো হোৱাইট কালাৰটো মানে বাউণ্ডেৰীত অলপমান মাৰি দিম, চাই ল'ব আপোনালোকে। এইটো চাই লওক, চাই লওক আপোনালোকে। তো ৰাইজ ফাইনেলি কমপ্লিট হৈ গ'ল চাওক, তেতোটো কেনেকুৱা হৈছে। তো আৰু ডেচিশ্যনত দাদাৰ নম্বৰটো আছে, তো কল কৰি আহিব পাৰিব আপোনালোকে পুৰা একদম। তো ৰাইজ ফাইনেলি হৈ গ'ল, আৰু ইয়াত মানে প্লাষ্টিক বান্ধি দিছে, ৰাতি খুলিব লাগিব। আৰু মোটামুটি গাড়ীখনো হৈ আছে, তো সকলোখিনি ঠিক ঠাক হৈ আছে। তো এতিয়া ঘৰত গৈ কিনে তো সকলোখিনি কৈ আছোঁ ৰ'বক, আৰু কিবা কিবি ল'ব আছোঁ, তো লৈ গৈ কৈ আছোঁ ৰ'বক। এতিয়া গৈ আছোঁ ঘৰত, ঘৰত মানে এই সূৰ্যটো বহুত ডিষ্টাৰ্ব দিছে, বম গৰম দিছে, এচিৰ পৰা ওলাই আহিলে বম গৰম লাগে। বাৰু যি কি নহওক এইটো আঁকিছোঁ, প্ৰতিপাতি কৰি ৰাখিব লাগিব মানে পতিয়াতি কৰি। তো এতিয়া ঘৰত গৈ থাকোঁ মানে পামে আৰু, তো ভাত তাত খাই শুই যাব লাগিব আৰু বক। তো ৰাইজসকল আহিলোঁ, আহি ভাত তাত খালোঁ আৰু বাচন চাচন ধুই কিনে, এইটোতো ভিজাব নোৱাৰোঁ, এক এসপ্তাহ আৰু একমাহ চাবোন তাবোন দিব নোৱাৰোঁ, পূৰা ৰেষ্ট মানে ৰেষ্ট্ৰিক্টেড না কি বুলি কয় এইটো, কিবা এটা হৈ দিয়ক, মোৰ ইংলিছ মোলক কাঁচা দিয়ক। বাৰু যি কি নহওক যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব, মানে চেলেগাবাইট কৰি দিব। আৰু বিহুৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ ইন এডভান্স। তো সেয়ে আৰু পূৰা একদম ভিডিঅ' আহি আছে, ধামাকা ধামাকা চাবলৈ ৰেডি হৈ থাকক, পূৰা একদম ছিট বেল্ট বান্ধলোঁ আৰামছে। তো বাই বাই।